Hello everyone, welcome back to my channel. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আমি আলোচনা কৰিম 12th of June 2025 কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড টপিক যিসমূহ নিউজত আছে আৰু আপোনালোকৰ এইকেইটা আগন্তুক পৰীক্ষাসমূহৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব যিসকলে UPSC, APSC বা আন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছে। ইয়াৰ উৎসসমূহ লোৱা হৈছে দ্য হিন্দু, হিন্দুস্তান টাইমছ, আছাম ট্ৰিবিউন আৰু PIBৰ পৰা। এতিয়া পলম নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ আহক। প্ৰথম টপিকটো হৈছে ৰুদ্ৰম 4 হাইপাৰছনিক মিছাইলৰ ওপৰত যিটো ইণ্ডিয়াৰ DRDOয়ে বনোৱাৰ প্ৰস্তুতি চলাই আছে। এতিয়া জানো আহক ৰুদ্ৰম 4 হাইপাৰছনিক মিছাইলৰ বিষয়ে। India has officially embarked on the development of the Rudram 4, a next generation hypersonic missile designed by the Defense Research and Development Organization. DRDOৰ ফুল ফৰ্মটো আপোনালোকে জানি থ'ব, লিখি থ'ব, কাৰণ DRDOৰ ফুল ফৰ্মটো যিহেতু এই নিউজত আহিয়ে থাকে, DRDOৰ ফুল ফৰ্মটো আপোনালোকে নোট কৰি থৈ দিব। ৰুদ্ৰম 4 হাইপাৰছনিক মিছাইলটো কোনে ডিজাইন কৰি উলিয়াব? DRDOয়ে ডিজাইন কৰি উলিয়াইছে আৰু ই এটা হাইপাৰছনিক মিছাইল হয়, ইণ্ডিয়াৰ দ্বাৰা ইণ্ডিজিনিয়াছলি বনোৱা হৈছে আৰু ইয়াক ডেলিভাৰ কৰা হ'ব ইণ্ডিয়ান এয়াৰ ফ'ৰ্চক। ই কি কৰিব? আমাৰ যিমানবোৰ শত্ৰুপক্ষৰ দেশ আছে ইণ্ডিয়াৰ কাষত, যেনেকৈ পাকিস্তান হওক, চাইনা হওক, সেইবোৰ দেশৰ লগত ডিফেন্স ৰিলেটেড ক্ষেত্ৰত ইণ্ডিয়াক ফেৰ মাৰিব পৰাকৈ ৰুদ্ৰম 4এ সহায় কৰিব। As the latest addition to the Rudram series, which includes the Rudram 1, Rudram 2 and Rudram 3, আৰু Rudram 4ৰ আগতেও 1, 2, 3 এইকেইটা ছিৰিজ বনোৱা হৈ গৈছে আৰু এইটো এটা ৰুদ্ৰম 4টো এইটো হৈছে নিউ হাইপাৰছনিক মিছাইল যিটো DRDOয়ে ডিজাইন কৰি উলিয়াইছে। ই কি কৰিব? আমাৰ ইণ্ডিয়াৰ যিটো টেকন'লজিকেল কেপাবিলিটিছ গোটেই বিশ্বৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব ইণ্ডিয়াৰ পক্ষত। এইখনে হৈছে ৰুদ্ৰম 4 হাইপাৰছনিক মিছাইল যি ইণ্ডিয়াৰ যুদ্ধ ক্ষেত্ৰত ইণ্ডিয়াক বিশেষভাৱে সহায় কৰিব। এতিয়া জানো আহক ইয়াৰ স্পীড আৰু ট্ৰাজেক্টৰীৰ বিষয়ে। ৰুদ্ৰম 4ৰ যিখন মিছাইল হয় সেইখন হাইপাৰছনিক স্পীডত যায়, মিনছ ই চাউণ্ডতকৈও শব্দতকৈও ই 5 গুণ বেগত গতি কৰিব, মিনছ 5 মেকতকৈও বেছি ইয়াৰ যিটো স্পীডটো হ'ব। অ'কে, ফ'ল'জ আ স্কোৱাচি বেলিষ্টিক পাথ। অ'কে, বেলিষ্টিক মিছাইলবোৰ যেনেকৈ যায় সেই তেনেকৈ যাব, মেকিং ইট হাৰ্ড টু ডিটেক্ট এণ্ড ইণ্টাৰচেপ্ট। অ'কে, তো ৰেডাৰ বা বেলেগ শত্ৰুপক্ষৰ দেশে যদি ইয়াক ডিটেক্ট কৰিব বিচাৰে তেনেহ'লে এইটো হাৰ্ড মানে বহুত কঠিন হৈ যাব যে শত্ৰুপক্ষৰ দেশে এই ৰুদ্ৰম 4খনক ৰেডাৰৰ দ্বাৰা ডিটেক্ট কৰিবও নোৱাৰিব। প্ৰাইমেৰিলি ডেভেলপ ফৰ SEAD, DEAD, Suppression and Destruction of Enemy Air Defenses, আৰু ইয়াক ডেভেলপ কৰা হৈছে যিমানবোৰ আমাৰ শত্ৰুপক্ষৰ দেশ আছে সেই দেশবিলাকৰ এয়াৰ ডিফেন্সবোৰ ধ্বংস কৰি পেলাবলৈ। টাৰ্গেটিং SAM চাইটছ, ৰেডাৰ্ছ, C2 হাবছ এণ্ড বাংকাৰ্ছ, যিমানবোৰ আমাৰ অপাৰেশ্যন সিন্দুৰৰ সময়ত দেখা পাইছিলে হয়তো পাকিস্তানৰ যিমানবোৰ উগ্ৰপন্থী বুলি কওঁ বা টেৰৰিষ্টবিলাক কওঁ, সিহঁতে বাংকাৰৰ ভিতৰত লুকাই থাকে। তো বাংকাৰৰ তলত গৈও এই ৰুদ্ৰম 4খনে এটেক কৰিব পাৰে। তাৰোপৰি ৰেডাৰবোৰকো ধ্বংস কৰি পেলাব পাৰে আৰু যিমানবোৰ SAM চাইটছ আছে সেইবিলাককো টাৰ্গেট কৰিব পাৰে। Act as a stand-off deep strike force multiplier against Pakistan and China air defenses, যিমানবোৰ পাকিস্তান আৰু চাইনাৰ এয়াৰ ডিফেন্স আছে সেইবোৰক ষ্ট্ৰাইক কৰিব পাৰিব। ইট ষ্ট্ৰাইক ৰেঞ্জ বিটুইন 300 কিলোমিটাৰ টু 1000 কিলোমিটাৰ। ইয়াৰ ৰেঞ্জ হ'ব 300 কিলোমিটাৰৰ পৰা 1000 কিলোমিটাৰ পৰ্যন্ত, ডিপেণ্ডিং অন পে'লোড এণ্ড অল্টিটিউড। ইয়াৰ অল্টিটিউড আৰু পে'লোডৰ ওপৰত ডিপেণ্ড কৰি পেলাই ইয়াৰ ৰেঞ্জটো সাল সলনি হ'ব পাৰে। অ'কে, 300 কিলোমিটাৰৰ পৰা 1000 কিলোমিটাৰ পৰ্যন্ত ইয়াৰ ৰেঞ্জটো সাল সলনি ঘটিব পাৰে। যদিহে ইয়াৰ ওপৰত বেছিকৈ পে'লোড কৰি দিয়া হয় তেতিয়াহ'লে ৰেঞ্জটো কমিব পাৰে। অ'কে, তো যদি ইয়াৰ পে'লোডটো কম কৰি দিয়া হয় বা এল্টিটিউডটো হাই এৰিয়াত থাকে তেতিয়াহ'লে ইয়াৰ যিটো ৰেঞ্জ সেইটো বেছি। INS প্লাছ নাভিক GPS কি হয়? আমাৰ ইণ্ডিয়াৰ যিটো নেভিগেশ্যন ছিষ্টেম, যিটো ইণ্ডিয়াই ইণ্ডিজিনিয়াছলি বনোৱা এটা
GPS system নাভিক সেইটো মনত ৰাখিব ওকে INS মানে জানে আপোনালোকে যিমানবোৰ নেভেল শিপ আছে ইণ্ডিয়াৰ তাক INS বুলি কয় INS plus NAVIC GPS mid course with potential multi-mode or imaging infrared terminal seeker. It is an anti-radiation missile. To মনত ৰাখিব এইটো লাইন আপোনালোকে মনত ৰাখিব এই মিসাইলটো ৰুদ্ৰম 4 মিসাইলটো হৈছে এটা anti-radiation missile. Originally anti-radiation seekers passive radar plus MMW from earlier variants may still be integrated. তো ইহতে কি কৰিব ৰেডিয়েশনকো মানে ৰেডিয়েশনৰ পৰা এই ৰুদ্ৰম 4 মিসাইলটো চলিব powered by dual pulse solid rocket motor sustaining hypersonic speed enabling mid flight navigation ইয়াৰ launching platform কৰ পৰা ইয়াক launch কৰিব পাৰি Indian Air Forceৰ Sukhoi 30 MKI পৰা ইয়াক launch কৰিব পাৰি Mirage 2000 পৰা ইয়াক launch কৰিব পাৰি Rafale পৰা launch কৰিব পাৰি আৰু ইন ফিউচাৰ তেজাস বা আমকা জেট বিলাকৰ পৰা লঞ্চ কৰিব পাৰিব ওকে আমকাটো মই ৰিসেন্টলি পঢ়াইছো এটা ভিডিওত আপোনালোকে চাই ল'ব পাৰিব আমকা জেটৰ বিষয়ে পাৱাৰ্ড বাই ডুৱেল পালছ সলিড ৰকেট মটৰ আৰু ইয়াতে এনেকুৱা এটা মটৰ ফিট কৰা হৈছে যিটো মটৰৰ নাম হৈছে ডুৱেল পালছ সলিড ৰকেট ওকে ইয়াৰ মটৰৰ নামটো মনত ৰাখিব লাগিব সাস্টেইনিং হাইপাৰসনিক স্পীড এণ্ড এনেবলিং মিড ফ্লাইট নেভিগেশ্যন তো এইটো এটা টেবল দি দিছো যে ৰুদ্ৰম 1 2 3 আৰু 4 ইয়াৰ ৰোলটো কি হ'ব ৰুদ্ৰম 1ৰ এন্টি ৰেডিয়েশন মিসাইল হয় ইউ এটা ওকে ৰুদ্ৰম 4 হয় এন্টি ৰেডিয়েশন মিসাইল ৰুদ্ৰম 2 যদি চাবলৈ যাওঁ ডুৱেল ৰোল এন্টি ৰেডিয়েশন আৰু গ্ৰাউণ্ড এটেকো কৰিব পাৰে ওকে হাইপাৰসনিক মিসাইল হয় গ্ৰাউণ্ডটো এটেক কৰিব পাৰে ৰুদ্ৰম 2 আৰু এন্টি ৰেডিয়েশনো মিসাইল হয় দুইটাই হয় ৰুদ্ৰম 3 যদি চাওঁ 2 ষ্টেজ হাইপাৰসনিক ওকে ডিপ ষ্ট্ৰাইক কৰে দুটা ষ্টেজৰ হাইপাৰসনিক মিসাইল হয় ডিপ ষ্ট্ৰাইক কৰিব পাৰে তাৰোপৰি ৰুদ্ৰম 4 লং ৰেঞ্জ হাইপাৰসনিক মানে বহুত দূৰত হাইপাৰসনিক মিসাইলটো এই ৰুদ্ৰম 4 যাব পাৰে তো ৰেঞ্জ ওয়াইজ প্ৰত্যেকখনৰ ৰুদ্ৰম 1 2 3 4 দিয়া আছে ৰুদ্ৰম 1ৰ ৰেঞ্জ হৈছে 200 to 250 200 পৰা 250 কিলোমিটাৰ ৰুদ্ৰম 2 ৰেঞ্জ হৈছে 300 কিলোমিটাৰ ৰুদ্ৰম 3 ৰেঞ্জ হৈছে 550 কিলোমিটাৰ আৰু ৰুদ্ৰম 4 ৰেঞ্জ হৈছে 300 কিলোমিটাৰৰ পৰা 1000 কিলোমিটাৰ পৰ্যন্ত মানে 550 কিলোমিটাৰতকৈ বেছি স্পীড যদি চাওঁ ৰুদ্ৰম 1ৰ স্পীড হৈছে মাক 2 ৰুদ্ৰম 2ৰ স্পীড হৈছে মাক 5.5 ৰুদ্ৰম 3ৰ স্পীড হৈছে মাক 5 প্লাছ মানে 5তকৈ বেছি হ'ব পাৰে আৰু ৰুদ্ৰম 4ৰো স্পীড হৈছে মাক 5 প্লাছ ওকে মানে স্পীডত সাউণ্ডৰ যেটো স্পীড শব্দৰ যেটো গতি তাতকেও 5 গুণ বেছি ইহতে বেগাই যাব পাৰিব স্পীডটো ওকে নেক্সট চাওঁ হক হিঙৰ ওপৰত হিং নিউজত কিয় আছে ফাৰ্স্ট ফ্লাৱাৰিং এণ্ড সিড সেট অফ হিং অৰ এছাফটিডা হিংগত পালামপুৰ বেসিক্যালি আমাৰ হিং ইণ্ডিয়াত নহয় ইণ্ডিয়াই বেলেগ কাণ্ট্ৰিৰ পৰা হিংবোৰ ইম্পৰ্ট কৰে নিজৰ দেশলৈ আৰু ইণ্ডিয়াটো সকলোৱে জানে কুকিঙৰ ক্ষেত্ৰত হিংটো ব্যৱহাৰ কৰা দেখা যায় ইণ্ডিয়াত তো হিংটো ইণ্ডিয়াত জেনেৰেলি নহয় ইয়াৰ প্লান্টেশনটো যেটো ইয়াৰ নাম আছে এছাফটিডা যেটো হিং ওচৰত যেটো আপোনালোকে হিঙৰ যেটো ছবিটো দেখা পাইছে সেইটো হৈছে এছাফটিডা হিং যেটো আমাৰ ইণ্ডিয়াত নহয় কিন্তু প্ৰথমবাৰৰ বাবে পালমপুৰত এই এছাফটিডা হিংটো পালমপুৰত গজা দেখা গৈছে ফ্লাৱাৰিং হৈছে ফুল ফুলিছে হিং গছৰ ফুল ফুলা দেখা যায় যেটো আপোনালোকে দেখা পাব স্লাইড কেটাত চাওঁ হওক যে হিঙৰ ওপৰত ইট ইজ এ হাৰ্বাচিয়াছ প্লান্ট অফ দ্য আম্বেলিফেৰাই ফেমিলি মই দেখাই আছোঁ এনেকুৱা ধৰণৰ ফুল হয় যেটো এম্ব্ৰেলাৰ নিচিনা হয় ইট ইজ এ পেৰেনিয়েল প্লান্ট হুজ অলিঅগাম ৰেজিন ইজ এক্সট্ৰাক্টেড ফ্ৰম ইটছ থিক ৰুটছ এণ্ড ৰাইজম হিং নামৰ বস্তুবিধ ফুল এটা ফ্লাৱাৰিং প্লান্ট হয় সেই ফ্লাৱাৰিং প্লান্টৰ ৰুটছত যেনেকুৱা আমাৰ গাজৰবোৰ লাগে মূলা লাগে সেই তেনেকুৱা এটা ৰুট শিমলু আলুবোৰ লাগে তো সেই শিমলু আলুৰ নিচিনা হিঙৰ ফ্লাৱাৰিং প্লেণ্ট ডালতো ৰুটখিনিত শিমলু আলুৰ নিচিনাকৈ তেনেকুৱা এবিধ বস্তু লাগে সেই যেতিয়া আলুবিধ কাটি দিয়া হয় তেতিয়া তাৰ পৰা কিছুমান
গাম আঠাৰ নিচিনা ৰেজিন ওলায় সেই ৰেজিনটোক কি বুলি কয় অলিঅ'গাম ৰেজিন সেই অলিঅ'গাম ৰেজিনবোৰ যেতিয়া ৰ'দত শুকোৱা হয় সেই তাৰ পৰাই হিংবোৰ হয় অ'কে দ্য প্লেণ্ট ষ্ট'ৰ্ছ মোষ্ট অফ ইটছ নিউট্ৰিয়েণ্টছ ইনচাইড ইটছ ডিপ ফ্ৰেছি ৰুটছ আৰু মই ক'লোৱে ৰুটছত শিমলু আলুৰ নিচিনা কিছুমান লাগে ৰুটছত শিপাবোৰত তাৰ পৰাই কি কৰা হয় এই হিংবোৰ এক্সট্ৰেক্ট কৰি ওলোৱা হয় ইট ইজ এণ্ডেমিক টু ইৰাণ এণ্ড আফগানিস্তান হুইচ আৰ অলছ' দ্য মেইন গ্ল'বেল ছাপ্লায়াৰ্ছ অফ ইট আৰু ইৰাণ আৰু আফগানিস্তান এই দুখন দেশত বহুত পৰিমাণৰ হিং গজা দেখা যায় আৰু এই দুখন কাণ্ট্ৰিয়ে বৃহৎ পৰিমাণৰ হিং প্ৰডিউচ কৰে আৰু ৱৰ্ল্ডৰ যিমানবোৰ দেশ আছে য'ত হিংবোৰ প্ৰয়োজন হয় সেইবোৰ দেশে আমাৰ ইণ্ডিয়াত সেইবোৰ দেশৰ ভিতৰত এখন অন্যতম যিয়ে হিংবোৰ এই ইৰাণ আৰু আফগানিস্তানৰ পৰা ইম্পৰ্ট কৰে নিজৰ দেশলৈ অ'কে কাৰণ ইণ্ডিয়াৰ মানুহে কুকিঙৰ ক্ষেত্ৰত হিংটো ব্যৱহাৰ কৰে ইট ইজ ভেৰি পপুলাৰ ইন ইণ্ডিয়া এণ্ড ইজ ইউজড ইন কুকিং অ'কে ইয়াৰ যদি ক্লাইমেটিক কণ্ডিশ্যন চাওঁ হিং কেনে ক্লাইমেটত গজাটো প্ৰেফাৰ কৰে ইট থ্ৰাইভছ ইন ড্ৰাই এণ্ড কোল্ড ডিজাৰ্ট কণ্ডিশ্যন ড্ৰাই বা কোল্ড ডিজাৰ্ট কণ্ডিশ্যনত ই ফুলা দেখা যায় শুকান বা কোল্ড ডিজাৰ্ট বুলি যদি চাওঁ কোল্ড ডিজাৰ্ট হ'লে আপোনালোকে লাডাখৰ ফালে যদি চায় সেইবোৰ হৈছে কোল্ড ডিজাৰ্ট তাতে অকণমান ঠাণ্ডা থাকিব কিন্তু চাৰিওফালে মানে ডিজাৰ্ট টাইপ এৰিয়া হয় অ'কে তাতে মানে ইমান বেছি গছ নাই আমাৰ যেনেকৈ ইয়াতে ডিচিডিয়াছ প্লেনটো লাগে বা চিৰসেউজ প্লেনটো লগা দেখা যায় কিন্তু সেইবোৰ সেই লাডাখৰ সেই পাহাৰীয়া এলেকাবোৰ একদম খালী অ'কে ডিজাৰ্টৰ নিচিনা মৰুভূমি এৰিয়া নিচিনা কিন্তু ৰাজস্থানৰ নিচিনা তাত গৰম হোৱা দেখা নাযায় সেইবোৰ এৰিয়া হৈছে ঠাণ্ডা এৰিয়া কিন্তু তাত গছ গছনিৰ সংখ্যাটো কম তো সেইকাৰণে সেইবোৰ ৰিজনক কোল্ড ডিজাৰ্ট বুলি কয় লাডাখৰ আৰু যদি চাওঁ ড্ৰাই মানে শুকান আৰু কোল্ড ডিজাৰ্ট মাত্ৰ কি তাতে বতাহ আহি থাকে গছ গছনি একো নাই ধূলি চাৰিওফালে ধূলি অ'কে তো তেনেকুৱা কণ্ডিশ্যনত এই হিংবোৰ ফুলা দেখা যায় হিঙৰ প্লেণ্টটো গজে দ্য প্লেণ্ট কেন উইথষ্টেণ্ড আ মেক্সিমাম টেম্পাৰেচাৰ বিটুইন 35 and 40 ডিগ্ৰী তো এনেকুৱা এটা ৰিজনত হিংবোৰ ফুলা দেখা যায় হিং গছবোৰ বেছিকৈ হয় যাৰ টেম্পাৰেচাৰ 35 ডিগ্ৰী চেলচিয়াছৰ পৰা 40 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হয় অত্যাধিক গৰম হ'ব লাগিব তাতেহে হিঙৰ প্লেণ্টটো গজা দেখা যায় whereas during winter it can survive in temperature up to -4 ডিগ্ৰী তাৰোপৰি যদি উইণ্টাৰ ছিজন হয় যিহেতু কোল্ড ডিজাৰ্ট ক'লোঁ কোল্ড ডিজাৰ্ট মানে এনেকুৱা ডিজাৰ্ট য'ত ঠাণ্ডাও হয় আৰু গৰমো হয় ঠিক আছে গৰম ঠাইতো এই হিংবোৰ গজা দেখা যায় গৰম ডিজাৰ্টতো আৰু ঠাণ্ডা ডিজাৰ্টতো এই হিংবোৰ ফুলা দেখা যায় গৰম ডিজাৰ্ট বুলি যদি কওঁ তেনেহ'লে টেম্পাৰেচাৰ about 35 to 40 ডিগ্ৰী আৰু যদি কোল্ড ডিজাৰ্ট যদি কওঁ তেনেহ'লে ই ছাৰ্ভাইভ কৰিব পাৰে হিং গছবিলাকে -4 ডিগ্ৰী চেলচিয়াছলৈকে অ'কে তো এইটোৱে হৈছে আমব্ৰেলাই প্লেণ্ট এনেকুৱাই এইটো হিঙৰ গছ নহয় আমব্ৰেলাই ফেমিলিৰ পৰা হিং গছবোৰ বিলং কৰে অ'কে এনেকুৱাই হিং গছৰ ফুলবোৰ হয় কিন্তু এইটো হিং গছৰ ফুল নহয় এইটো হৈছে আমব্ৰেলাই ফেমিলি হয় অ'কে ইয়াৰ টেম্পাৰেচাৰ যদি চাওঁ ক'লোৱে যে 20 বা 30 ডিগ্ৰীৰ পৰা 40 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত কি কৰিব পাৰে টলাৰেট কৰিব পাৰে আৰু -4 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত কি কৰিব পাৰে ঠাণ্ডাটো সিহঁতে টলাৰেট কৰিব পাৰে অ'কে এতিয়া কেনেকুৱা ৰিজনত হিং গছবোৰ গজা দেখা যায় চেণ্ডি চইল বালিয়া মাটি হ'ব লাগিব ভেৰি লিটিল মইশ্চাৰ বৰষুণ কম পৰিমাণৰ হ'ব লাগিব অ'কে কাৰণ ডিজাৰ্ট এৰিয়া বুলি কৈছোঁ গৰম ডিজাৰ্টো হ'ব পাৰে ঠাণ্ডা ডিজাৰ্টো হ'ব পাৰে কিন্তু ড্ৰাই হ'ব লাগিব তাত বৰষুণ হোৱাৰ একেবাৰে 0% চান্স হ'ব লাগিব এণ্ড এনুৱেল ৰেইনফল অফ নট মোৰ দেন 200 মিলিমিটাৰ আৰ কনচিডাৰ্ড কণ্ডাক্টিং ফৰ হিং কাল্টিভেশ্যন যদি এনেকুৱা এখন জেগাত য'ত এনুৱেল ৰেইনফল বছৰেকীয়া যদি বৰষুণৰ পৰিমাণ 200 মিলিমিটাৰতকৈ যদি কমকৈ বেছি হয় তেনেহ'লে সেইবোৰ জেগাত হিং নগজে ঠিক আছে আৰু ইণ্ডিয়াততো আমাৰ ৰেইন হোৱা দেখাই যায় সেইকাৰণে ইণ্ডিয়াত বহুত কমকৈহে এনেকুৱা কিছুমান জেগাত হিং হয় য'ত মানে বৰষুণৰ পৰিমাণো কম আৰু
এইবোৰ জেগাতহে মানে হিংটো গজা দেখা যায় য'ত কোল্ড ডিজাৰ্ট বিলং কৰে অ'কে কোল্ড ডিজাৰ্ট যদি চাবলৈ যাওঁ আমি হিমাচল প্ৰদেশ বা লাডাখ তেনেকুৱা জেগাই চাব লাগিব অ'কে কিন্তু বেছিভাগ এৰিয়াত ইণ্ডিয়াৰ হিং গজা দেখা নাযায় কিন্তু নিউজত এই কাৰণে আছে যে পালামপুৰত ফাৰ্ষ্ট হিংটো দেখা পোৱা গৈছে ইণ্ডিয়াত গজা কাৰণ হয়তো সেই পালামপুৰ নামৰ জেগাখন বৰষুণৰ পৰিমাণটো কম হ'ব লাগিব অ'কে ড্ৰাই হ'ব লাগিব সেইকাৰণে তাত হিংটো গজা দেখা গৈছে অ'কে ডিউৰিং এক্সট্ৰিম ৱেডাৰ দ্য প্লেণ্ট কেন গেট ডৰমেণ্ট যদি এক্সট্ৰিম ৱেডাৰ যদি হৈ যায় অ'কে যদি অকণমান গ্ল'বেল ৱাৰ্মিঙো হৈ যায় যদি 40 ডিগ্ৰী চেলচিয়াছতকৈও যদি গৰমটো বহুত বেছি পৰিমাণে বাঢ়ি যায় তেতিয়াহ'লে এই প্লেণ্টটো কি হ'ব পাৰে নোহোৱা হৈ যাব পাৰে অ'কে এতিয়া এক্সট্ৰাকশ্যন অফ হিংবোৰনো কেনেকৈ উলিয়ায় মই ক'লোৱে যে এছাফটিটা হৈছে এনেকুৱা এটা হিঙৰ প্ৰজাতি যিটো আমি খাওঁ ইণ্ডিয়ানছ মানুহবিলাকে কুকিঙৰ সময়ত ব্যৱহাৰ কৰে ৰন্ধা খাদ্য বস্তুবিলাকত এই এছাফটিটা হিংটো ব্যৱহাৰ কৰে জেনেৰেলি আৰু ই বিশেষকৈ ইৰাণ আৰু আফগানিস্তান এই দেশবোৰত গজা দেখা যায় ইয়াৰ প্ৰডাকশ্যন তাতেই হয় আৰু ইয়াৰ যিটো এছাফটিটা এই হিংটো যিটো তাৰ ৰুটছত অলিঅ'গাম নামৰ এটা ৰেজিন থাকে সেই ৰুটছৰ পৰা সেই অলিঅ'গাম নামৰ ৰেজিনটো এক্সট্ৰেক্ট কৰা হয় ৰ'দত শুকোৱা হয় তাৰ পৰাই হিংটো পোৱা যায় অ'কে শুকান কৰি লয় 40 to 64% মান শুকান কৰে আৰু তেনেকৈয়ে আমাৰ খাদ্যবস্তুত হিংটো ব্যৱহাৰ কৰে অ'কে এতিয়া জানো আহক যে হিঙৰ গছটোনো কেনেকুৱা এইটোৱে হৈছে হিঙৰ গছ এনেকুৱা আমব্ৰেলাই ফুল ফুলা দেখা যায় যিটো মই আগত এটা আমব্ৰেলাই ফুল দেখাইছিলোঁ কিন্তু সেইটো হিঙৰ গছ নাছিলে হিঙৰ যিটো গছ তাৰ ফুলটো হালধীয়া বৰণৰ হয় অ'কে আৰু এই তলত ৰুটছ থাকে এইটো প্লেণ্টটো হয়তো দেখা পাইছে আৰু ইয়াৰ যিটো ছাৰাউণ্ডিংছটো দেখা পাইছে আপোনালোকে ড্ৰাই হয় ইয়াৰ চেণ্ডটো যিটো মাটিখিনি চেণ্ডি হয় ঠিক আছে তো ইয়াৰ ৰুটছত যদি চাওঁ এই ৰুটছখিনিত এনেকুৱা শিমলুৰ নিচিনা এইটো দেখা পাইছে আপোনালোকে শিমলুৰ নিচিনা এনেকুৱা হয় শিমলু আলুৰ নিচিনা তো সেই শিমলু আলুটো যেতিয়া কাটি দিয়া হয় তাৰ পৰা কিছুমান গামৰ নিচিনা বস্তু ওলায় আঠাৰ নিচিনা বস্তু ওলায় সেই আঠাটো যেতিয়া শুকোৱা হয় তেতিয়াই এই হিংটো প্ৰস্তুত কৰা হয় 40 to 64% মান শুকোৱা হয় ৰ'দত আৰু তাৰ পৰাই হিংটো ওলোৱা হয় অ'কে তো অলিঅ'গাম ৰেজিনটো যেতিয়া শুকুৱাই পেলাই এনেকুৱা হয় হিংটো অ'কে হিং কাল্টিভেশ্যন ইন ইণ্ডিয়া তো যিহেতু মই ক'লোৱেই যে ইণ্ডিয়াত হিংটো প্ৰডাকশ্যন নহয় ইৰাণ আফগানিস্তান বা উজবেকিস্তানৰ পৰা ইণ্ডিয়াই কি কৰে ইম্পৰ্ট কৰে আফগানিস্তান ইৰাণ উজবেকিস্তানৰ ওপৰত ইণ্ডিয়াই হিঙৰ ওপৰত ডিপেণ্ড কৰিব লগা হয় There are about 130 species of ferula found in the world, but only Ferula asafoetida, the economically important species used for the production of asafoetida. So basically, all over the world যদি চাওঁ হিঙৰ বিভিন্ন প্ৰজাতি আছে বিভিন্ন স্পিচিছ আছে তাৰ ভিতৰত 130টা স্পিচিছে ৱৰ্ল্ডত পোৱা যায় কিন্তু ইণ্ডিয়াই খায় কোনটো এছাফটিডা খায় তো সেইটো এটা ইম্পৰ্টেণ্ট স্পিচিছৰ ভিতৰত পৰে ইন ইণ্ডিয়া উই ডু নট হেভ ফেৰুলা এছাফটিডা মই ক'লোৱেই যে ইণ্ডিয়াতে আমি যিটো কনজিউম কৰোঁ হিং সেইটো নাম হৈছে এছাফটিডা সেইটো ইণ্ডিয়াত গ্ৰ' নহয় বাট আদাৰ স্পিচিছ ফেৰুলা জাছকিনিয়া is reported from western Himalaya Chamba and Ferula narthex from Kashmir and Ladakh which are not the species that yield asafoetida. Okay, তো কি হ'ল যে মই কৈছিলোঁৱে যে হিং বোলা বস্তুটো এই প্লেণ্টটো কোল্ড ডিজাৰ্ট এৰিয়াত গ্ৰ' হয় ঠিক আছে আৰু কোল্ড ডিজাৰ্ট এৰিয়া ড্ৰাই কোল্ড এৰিয়া ক'ত আছে আমাৰ ইণ্ডিয়াত বিশেষকৈ হিমাচল প্ৰদেশ জম্মু কাশ্মীৰ আৰু লাডাখ তাতেই এছাফটিডা গ্ৰ' নহয় যিটো আমি কনজিউম কৰোঁ কিন্তু তাৰ বাদে আৰু দুটা বেলেগ প্ৰজাতি আছে হিঙৰ জাছ কেইনা অ'কে সেইটো আমাৰ হিমাচল প্ৰদেশত গ্ৰ' হয় চাম্বাত আৰু ফেৰুলা নাৰ্থেক্স কাশ্মীৰ আৰু লাডাখত গ্ৰ' হয় অ'কে তো এইটোৱে হৈছে ফেৰুলা জাইস্কিয়ানা এইটো আমাৰ হিমাচল প্ৰদেশত গ্ৰ' হয় এইটো যদি চাওঁ এছাফটিডা সেইটো হৈছে আমি যিটো কনজিউম কৰোঁ
দেখিবলৈ একেই, ইয়াৰ ফুলটো কালাৰটো একেই, কিন্তু অলপমান ডিফাৰেঞ্চ আছে। এছাফডিডা ইৰাণ, আফগানিস্তান, উজবেকিস্তানত গ্ৰ' হয় আৰু সেই যিটো আমি কনজিউম কৰোঁ, কিন্তু ইণ্ডিয়াই ইয়াৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লগা হয় ইৰাণ, আফগানিস্তান আৰু উজবেকিস্তানৰ ওপৰত। সিহঁতৰ পৰা ইণ্ডিয়াই ইম্পৰ্ট কৰে। প্ৰপাৰ্টিজ যদি চাওঁ হিঙৰ কি কি ইম্পৰ্টেঞ্চ, তো ইয়াৰ এটা মেডিচিনেল প্ৰপাৰ্টিজ আছে, ইনক্লুডিং ৰিলিফ ফৰ ডাইজেষ্টিভৰ কাৰণে ইয়াক ইউজ কৰা হয়। অ'কে, বিশেষকৈ আমাৰ যেতিয়া মিট কাৰী বনাওঁ, মিট কাৰীত যেতিয়া গলি যাবৰ কাৰণে বস্তুটো, অ'কে, তেতিয়া এই হিংটো দিয়ে। স্পাছম'ডিক এণ্ড ষ্টমাক ডিছঅৰ্ডাৰ, কাৰোবাৰ যদি পেটৰ বেমাৰ হৈছে তেতিয়াহ'লে হিংটো ইউজ কৰে। এষ্টামা বা ব্ৰনচিষ্টিছ, এই এনেকুৱা কাফ ৰিলেটেড যদি বেমাৰ হয় তেতিয়া হিংটো ইউজ কৰে। দ্য হাৰ্ব ইজ ইউজ টু হেল্প উইথ পেইনফুল এণ্ড এক্সেছিভ ব্লিডিং ডিউৰিং মেনষ্ট্ৰুৱেশ্যন এণ্ড প্ৰিমেটিভ লেবাৰ। প্ৰিমেচিয়ৰ লেবাৰৰ বা মেনষ্ট্ৰুৱেশ্যনৰ ক্ষেত্ৰত যেতিয়া এক্সেছিভ ব্লিডিং হয় তেতিয়া সেই বিষৰ সময়ত এই হিংটো ব্যৱহাৰ কৰে, গৰম পানীত তিয়াই খাব পাৰি। ইণ্ডিয়াছ হিং কাল্টিভেশ্যন প্ৰজেক্ট, তো ইণ্ডিয়াৰ হিং কাল্টিভেশ্যন কি প্ৰজেক্ট আনিছে ইণ্ডিয়াই। হিং ইজ নট কাল্টিভেটেড ইন ইণ্ডিয়া। মই ক'লোৱেই যে ইণ্ডিয়াত হিংটো কাল্টিভেটেড কৰা নহয়। ইণ্ডিয়াই কি কৰিব লগা হয়, আফগানিস্তান আৰু উজবেকিস্তানৰ পৰা ইণ্ডিয়াই হিং ইম্পৰ্ট কৰে 1200 টনছ, অ'কে, আৰু ইয়াৰ কাৰণে পে' কৰিব লগা হয় ₹600 crore, 600 crore rupees পে' কৰিব লগা হয়। কিহৰ কাৰণে? ইৰাণ, আফগানিস্তান আৰু উজবেকিস্তানৰ পৰা এই যে 1200 টনছ ইণ্ডিয়াই হিং ইম্পৰ্ট কৰে তাৰ বাবে। ইন 2017 ISBT approached the National Bureau of Plant Genetic Resources NBPGR with the experimental project idea to cultivate hing in the Indian Himalayas. তো ISBT ইণ্ডিয়াৰ যিটো এটা প্ৰগ্ৰেম হয় আৰু নেশ্যনেল ব্যুৰো অফ প্লেণ্ট জেনেটিক ৰিচোৰ্চে এটা প্ৰজেক্ট আইডিয়া ওলাইছে যে ইণ্ডিয়াৰ যিবিলাক আমাৰ কোল্ড ডিজাৰ্ট এৰিয়া আছে, যিবোৰ হিমাচল প্ৰদেশ বা লাডাখত পোৱা যায়, সেইবোৰ এৰিয়া মানে ড্ৰাই এৰিয়া, তাতে হিং কাল্টিভেটেড কৰাৰ সিদ্ধান্ত হাতত লৈছে। In June 2020, the IHBT inked the Memorandum of Understanding with the Agriculture Ministry of Himachal Pradesh to jointly cultivate the hing. তো ISBTয়ে কি কৰে, এটা মেমৰেণ্ডাম চাইন কৰে কাৰ লগত, হিমাচল প্ৰদেশৰ এগ্ৰিকালচাৰ মিনিষ্ট্ৰীৰ লগত, যাতে হিমাচল প্ৰদেশত এই হিংটো কাল্টিভেট কৰিব পাৰে। The Agriculture Ministry has identified 4 locations in the Lahaul-Spiti Valley and has distributed hing seeds to 7 farmers in the region. আৰু সেই মেমৰেণ্ডামৰ প্ৰতি সঁহাৰি জনাই হিমাচল প্ৰদেশৰ এগ্ৰিকালচাৰ মিনিষ্ট্ৰীয়ে 4টা লোকেশ্যন শ্বেয়াৰ কৰে লাহৌল স্পিতি ভেলীৰ আণ্ডাৰত, আৰু 7জন ফাৰ্মাৰক হিং কাল্টিভেশ্যন কৰিবৰ কাৰণে হিঙৰ যিটো চিডছ সেই 7জন ফাৰ্মাৰৰ মাজত বিতৰণ কৰে। However, the challenge for scientists is that hing seeds remain under prolonged dormant phase and the rate seed germination is just 1%. কিন্তু সাইণ্টিষ্টবিলাকৰ কাৰণে এইটোৱে চেলেঞ্জ কি হয় যে যিটো আমাৰ চিড জাৰ্মিনেশ্যন হয় হিঙৰ, সেইটো বহুত কমকৈ হয়। মানে সেই চিডবিলাকৰ পৰা হিঙৰ প্লেণ্ট ওলাবলৈ মানে বহুত কষ্ট লাগে। তো সেইটো এটা চেলেঞ্জ ফেচ কৰি আছে চাইণ্টিষ্টবিলাকে এই হিং কাল্টিভেশ্যনৰ ওপৰত। অ'কে, নেক্সট আহোঁ ফায়াৰ অন ছিংগাপুৰ ফ্লেগ কাৰ্গো শ্বিপ অফ কেৰেলা কোষ্ট লাৰ্জলি কণ্টেইন। তো ছিংগাপুৰৰ এখন কাৰ্গো শ্বিপৰ বিষয়ে মই অলৰেডি এটা ভিডিঅ'ত কৈছোঁ, আজিও কৈ দিছোঁ। কাৰ্গো শ্বিপ হৈছে এনেকুৱা এখন জাহাজ য'ত বিভিন্ন পৰিমাণৰ আৰু বৃহৎ পৰিমাণৰ কণ্টেইনাৰ্ছ থাকে। সেই কণ্টেইনাৰ্ছবিলাকত কি কৰা হয়, অইল লৈ অনা হয়, বিভিন্ন ধৰণৰ কেমিকেলছ লৈ অনা হয়। অ'কে, বেহা বেপাৰৰ স্বাৰ্থত সেইবোৰ শ্বিপ ইখন দেশৰ পৰা আন এখন দেশৰ কোষ্টেল এৰিয়াত ভ্ৰমণ কৰে। তো ছিংগাপুৰৰ এখন কাৰ্গো শ্বিপ য'ত কেৰেলা কোষ্টত লেণ্ড কৰিছিলে, অ'কে, সেইখন শ্বিপত, কাৰ্গো শ্বিপত, ছিংগাপুৰৰ হয় সেইখন শ্বিপত জুই লাগিলে। অ'কে, এ ছিংগাপুৰ ফ্লেগ ভেছেল MV1 High 503
3 caught fire nearly 88 nautical miles off the Kerala coast near Kozhikode on Monday, leading to authorities issuing a potential oil spill advisory on Tuesday. তো ছিংগাপুৰৰ যিখন কাৰ্গো শ্বিপ ভেছেল আছিলে যাৰ নাম হৈছে MV1 হাই 503, তো সেইটো তাত জুই লাগিলে আৰু তাত যিটো আমাৰ ইণ্ডিয়াৰ পৰা বা কেৰেলা কোষ্টেল এৰিয়াৰ পৰা প্ৰায় 88 নটিকেল মাইলছ দূৰত আছিলে। অ'কে, মানে দূৰত আছিলে আৰু নটিকেল মাইলছ হৈছে যেতিয়া সাগৰৰ বা অ'চেন সাগৰ পৃষ্ঠৰ পৰা মেইনলেণ্ডৰ পৰা সাগৰ পৃষ্ঠৰ যিটো দূৰত্ব ডিষ্টেঞ্চটো জুখিবলৈ নটিকেল মাইলছ ইউজ কৰা হয়। অ'কে, তো এই 88 নটিকেল মাইলছ দূৰত্বত থকা এই ছিংগাপুৰৰ কাৰ্গো শ্বিপখনত জুই লাগিলে আৰু অথৰিটিজবিলাকে এইটো এটা ইছ্যু কৰিছে, এটা অথৰিটিজ ইছ্যু কৰিছে যে সেই কাৰ্গো শ্বিপখনত তেল আছিলে। অ'কে, সেই কণ্টেইনাৰ্ছবিলাকত তেল আছিলে, যিহেতু জুই লাগিলে সেই তেলবিলাক কিবা প্ৰকাৰে হয়তো ইণ্ডিয়ান অ'চেনৰ পানীত মিলি যাব পাৰে। দ্য ভেছেল ট্ৰেভেলিং ফ্ৰম কলম্বো টু মুম্বাই, আৰু সেই যিখন কাৰ্গো শ্বিপ সেই কাৰ্গো শ্বিপখন কলম্বোৰ পৰা মুম্বাইলৈকে আহি আছিলে। অ'কে, এক্সপিৰিয়েঞ্চ আ কণ্টেইনাৰ এক্সপ্ল'জন ডেট লেড টু ফায়াৰ উইথ 4 ক্ৰিউ মেম্বাৰ্ছ ষ্টিল মিছিং এণ্ড 6 আদাৰ হস্পিটেলাইজ ইন মাংগালুৰু, কৰ্ণাটকা। তো তাত যিমানবোৰ ক্ৰিউ মেম্বাৰ্ছ আছিলে 6জনকতো হস্পিটেলাইজ কৰালে মাংগালুৰু, কৰ্ণাটকাত। তাৰোপৰি 4জন ক্ৰিউ মেম্বাৰ্ছ এতিয়াও মিছিং হৈ আছে। The ship carries 157 containers with hazardous substances including flammable liquids and solids. আৰু সেই শ্বিপখনত ছিংগাপুৰৰ সেই শ্বিপখনত 157টা কণ্টেইনাৰ্ছ আছিলে। অ'কে, ডাঙৰ ডাঙৰ পাত্ৰ আছিলে, ভেছেল আছিলে, আৰু সেই ভেছেলবোৰত হাজাৰ্ডাছ ছাবষ্টেঞ্চেছ আছিলে, মানে এনেকুৱা কিছুমান বস্তু আছিলে, এনেকুৱা কিছুমান লিকুইডছ আছিলে যিবোৰ মানে জুই ধৰিব পাৰে আৰু সেইকাৰণে জুই লাগি যাব পাৰে তৎক্ষণাত। আৰু ছলিড মেটেলছো আছিলে, সেইবোৰ যিহেতু জুই লাগিলে আৰু কেনেবাকৈ হয়তো অইলবিলাকো পানীত পৰি গ'ল, তাৰ ফলত গোটেই, যিহেতু আমি সকলোৱে জানো পানীত তেল উপঙে, আৰু কিছুমান ছলিড আছিলে যিবোৰ বহুত হাজাৰ্ডাছ ছাবষ্টেঞ্চ আৰু সেইবোৰ আমাৰ অ'চেনত মিহলি হৈ গ'ল। Materials capable of spontaneous combustion and substance harmful to human health, আৰু এইবোৰ যি হাজাৰ্ডাছ ছাবষ্টেঞ্চ আছিলে যিমানবোৰ ক্ষতিকাৰক আমাৰ মানৱ দেহৰ বাবেও আৰু লগতে অ'চেনত থকা যিমানবোৰ মেৰিন লাইফ সিহঁতৰ কাৰণেও এইবোৰ ক্ষতিকাৰক হ'ব বুলি গভৰ্ণমেণ্টে সন্দেহ প্ৰকাশ কৰিছে। The vessel contains approximately 2,000 tons of fuel oil and 240 tons of diesel in tanks adjacent to the fire zone. তো এই ভেছেলখনত 2,000 টনছ ফিউল অইল আছিলে, অ'কে, পেট্ৰল ডিজেল এইবোৰ আছিলে, আৰু 240 টনছটা ডিজেল আছিলে। অ'কে, 240 টনছ ডিজেল আছিলে, আৰু তাৰ বাবেই হয়তো এই ফায়াৰ জোনৰ সন্মুখীন হ'ব লগা হৈছে। Coastal Guard ship Samudra Prahari and Sachet are conducting firefighting operation. Okay, Coastal Guard ship Samudra Prahari আমাৰ যিখন কোষ্টেল গাৰ্ড শ্বিপ হয়, মানে আমাৰ কোষ্টেল উপকূলীয় অঞ্চলবিলাকত গাৰ্ড কৰি থাকে। অ'কে, গাৰ্ড কৰি থাকে, সুৰক্ষাবেক্ষণ দি থাকে। কি নাম? সমুদ্ৰ প্ৰহাৰী শ্বিপ হয় এই দুখন, সমুদ্ৰ প্ৰহাৰী আৰু ছাচেট। এই দুয়োখনে ফায়াৰ ফাইটিং অপাৰেশ্যনৰ কাৰণে সাজু হৈ গৈছে জুই নুমুৱাবলৈ। হুৱাইল ভেছেল সামাৰ্থ with salvage experts is being deployed from Kochi for support, along with aerial surveillance by Coastal Guard Dornier aircraft. Coastal Guard Dornier aircraftৰ দ্বাৰাও কিছুমান এৰিয়েল ছাৰ্ভেইলেঞ্চ দিছে, মানে জুই নুমাবলৈ যিমান পাৰি সিমান প্ৰয়াস কৰা হৈছে। অ'কে, এইখনৰ বিষয়ে মনত ৰাখি থ'ব, কোষ্টেল গাৰ্ড শ্বিপ সমুদ্ৰ প্ৰহাৰী, সচেত, এইবোৰ কাৰো মানুহৰ নাম নহয়, এইবোৰ হৈছে আমাৰ উপকূলীয় অঞ্চলবিলাকত সুৰক্ষাবেক্ষণ দি থকা ইণ্ডিয়া গাৰ্ড শ্বিপ হয়। অ'কে, জাহাজ হয়। তাৰোপৰি কোষ্টেল গাৰ্ড এয়াৰক্ৰাফ্টো আছে, ওপৰৰ পৰা আমাৰ উপকূলীয় অঞ্চলবিলাকক গাৰ্ড দি মানে সুৰক্ষাবেক্ষণ দি থাকিবলৈ এয়াৰক্ৰাফ্টো আছে, আৰু সেই এয়াৰক্ৰাফ্টৰ নাম হৈছে ডৰ্নাইৰ। অ'কে, দ্য ইণ্ডিয়ান নেশ্যনেল চেণ্টাৰ ফৰ অ'চিয়ান ইনফৰমেশ্যন ছাৰ্ভিচেছ
Incoisis has activated its search and rescue aid tool. Indian National Center for Ocean Information Service search আৰু rescue aid tool অপাৰেশ্যন ষ্টাৰ্ট কৰি দিলে কাৰণ 4জন অলৰেডি মিছিং হৈ আছে ওকে rescue aid toolৰটো অপাৰেশ্যন সিহঁতে ষ্টাৰ্ট কৰি দিছে predicting 70 to 80% probability of drifting objects moving southeastward over next 3 years আৰু আমাৰ যিমানবোৰ সাউথৰ ফালে বা সাউথ ইষ্ট ৱাৰ্ডৰ ফালে যিমানবোৰ এই কাৰ্গো শিপখনৰ পৰা বস্তু পৰি গৈছে পানীত সেইবোৰ হয়তো ড্ৰিফটিং হ'ব পাৰে মানে ওপৰলৈ ভাহি থাকিব পাৰে ওকে সেইকাৰণে গোটেই কোষ্টেল এৰিয়া সাউথ আৰু সাউথ ইষ্ট ৱাৰ্ডৰ দক্ষিণ আৰু দক্ষিণ পূবীয় যিমানবোৰ উপকূলীয় অঞ্চল আছে সেই তাৰে মানুহখিনিকো এলাৰ্ট কৰি দিয়া হৈছে যে আপোনালোকে এইকেইদিন মাছ মাৰিবলৈ নাযাব ওকে কাৰণ তাতে কিছুমান এনেকুৱা ধৰণৰ সাবষ্টেন্স আছিলে কিছুমান এনেকুৱা ধৰণৰ মেটেলছ আছিলে যিবোৰ আমাৰ হিউমেন হেল্থৰ ওপৰত ইম্পেক্ট পেলাব পাৰে ওকে আৰু এইখিনিও এলাৰ্ট কৰি দিয়া হৈছে যদি কিবা কণ্টেইনাৰ আপোনালোকে দেখে তেতিয়াহ'লে হয়তো মাছ মাৰিব নাযাব এইকেইদিন সেইবোৰ ৰিজনত কণ্টেইনাৰ যদি থাকে অলৰেডি আমাক সিহঁতক এই কোষ্টেল গাৰ্ড যিমানবোৰ আমাৰ আছে উপকূলীয় অঞ্চলত সুৰক্ষাবেক্ষণ দি থকা যিমানবোৰ আমাৰ পুলিচ ফ'ৰ্চ আছে তেওঁলোকক ইনফৰ্ম কৰিবলৈ About 10 to 15 containers have fallen overboard are drifting towards Kerala coast. যিমানখিনি জ্বলিব লগা আছিলতো জ্বলিয়েই গ'ল ফ্লেমেবল হেৰিবিলাকৰ লিকুইডবিলাকৰ দ্বাৰা ডিজেল পেট্ৰল কিন্তু 10ৰ পৰা 15টা কণ্টেইনাৰ্ছ কি হ'ল যে কেৰালা কোষ্টত কেৰালা উপকূলীয় অঞ্চলত এতিয়াও তাৰ পৰা যিমানখিনি ফিউল আছিলে সেইবোৰ কেৰালা কোষ্টত ভাহি আছে with possible beaching expected between Kozhikode and Kochi আৰু তাৰ ফলত Kozhikode আৰু Kochi এৰিয়াৰ যিখিনি পানী সেইখিনি পলিউটেড হোৱা দেখা গৈছে এতিয়া আমি গম পালোঁ এই কাৰ্গো শিপখনৰ জৰিয়তে অইল স্প্লিটিং হ'ল মানে এই কাৰ্গো শিপখনত যিমানখিনি ফিউল আছিলে অইল আছিলে সেইখিনি গোটেইখিনি পানীত পৰি গ'ল আধাখিনি জ্বলি গ'ল ওকে তো এই যিবোৰ পানীখিনি যিখিনি অইল স্প্লিটিং হৈ আছে পানীখিনিত যিখিনি অইলখিনি উপঙি আছে তাৰ ফলত কি প্ৰব্লেম হ'বনো হেবিটেট ডিষ্ট্ৰাকশ্যন যিমানবোৰ আমাৰ মেৰাইন হেবিটেট আছে ওকে যদি আমি কওঁ কৰেল ৰিফ বা চিগ্ৰাছৰ বিষয়েও মই দেখাইছোঁ এদিন চিগ্ৰাছ হৈছে আমাৰ ডুগংছবিলাকৰ কাৰণে বা আমাৰ টৰ্টৰিজবিলাকৰ কাৰণে অলিভ ৰিডে টৰ্টৰিজবিলাকৰ কাৰণেও ইম্পৰ্টেণ্ট এটা এলিমেণ্ট হয় যিবোৰ সিহঁতে খাই পেলাই জীয়াই থাকে ওকে চিগ্ৰাছ বেডছ বা কৰেল ৰিফ মেংগ্ৰোভছ আৰু এইবোৰ জনক সিহঁতে সেইবোৰ ডিষ্ট্ৰাকশ্যন আহিব পাৰে এই অইল স্প্লিটবোৰ হোৱাৰ ফলত বাই একুমুলেশ্যন টক্সিক বিল্ড আপ ইন ফুড চেইন যিহেতু এই চিগ্ৰাছবিলাকত যদি এই হাজাৰ্ডাছ ছাবষ্টেন্সবোৰ তাতে লাগি ধৰে তেতিয়াহ'লে ডুগংছ বা যিকোনো মাছে যদি সেইবোৰ চিগ্ৰাছবোৰ খায় তেনেহ'লে সিহঁতৰ ওপৰতো সিহঁতৰ হেল্থৰ ওপৰতো ইম্পেক্ট পৰিব পাৰে এফেক্টিং এণ্টায়াৰ ইক'চিষ্টেম আৰু গোটেই যদি সৰু সৰু মাছবিলাকে ওকে বা ফাইটোপ্লাংটনছবিলাকক কোনে খাব এই চিগ্ৰাছবিলাকক কোনে খাব বা এলগেবিলাকক কোনে খাব জুপ্লেংটনছবিলাকে খাব জুপ্লেংটনছবিলাকক আকৌ সৰু সৰু মাছবিলাকে খাব আৰু সৰু সৰু মাছবিলাকক কোনে খাব ডাঙৰ ডাঙৰ মাছবিলাকে আৰু সেই ডাঙৰ ডাঙৰ মাছবিলাকক কোনে খাব ৱেলবিলাকে খাব শ্বাৰ্কবিলাকে খাব এই গোটেই এণ্টায়াৰ ইক'চিষ্টেমটো প্ৰব্লেমত আহি পৰিব যদিহে এই অইল স্প্লিটিং হৈছে ওকে তো সেইখিনি আমি কণ্ট্ৰল কৰিব পাৰিব লাগিব যদি কণ্ট্ৰল নহয় গোটেই মেৰাইন লাইফটোৱে ডেমেজ হৈ যাব হিউমেন হেল্থ এণ্ড ইকনমি ওকে তো ইকনমিৰ ওপৰতো ইম্পেক্ট পৰিলে কাৰণ মাছমৰীয়া এই উপকূলীয় অঞ্চলৰ মাছমৰীয়াসকলক বাধা দি দিলে যে আপোনালোকে সেই জেগাটোত নাযাব যদি যায় তেনেহ'লে আপোনালোকৰ হেল্থৰ ওপৰত প্ৰব্লেম আহি পৰিব ওকে কাৰণ তাত ডেঞ্জাৰাছ বস্তু কিছুমান আছিলে ওকে তাৰ পৰা যদি সেই মাছমৰীয়া বা সেই তাৰ আশে পাশে থকা মানুহবোৰে যদি সেই চি ফুডবোৰ কনজিউম কৰে মাছ খায় সেই মাছবোৰে যদি আকৌ সেই হেজাৰ্ডাছ ছাবষ্টেন্সবোৰ যদি খাই পেলাইছে অলৰেডি সেই মাছ খাই যদি মানুহবোৰ মৃত্যুমুখত পৰে তেনেহ'লে আমাৰ বহুত ক্ষয়ক্ষতি হ'ব ওকে টুৰিজিমৰ ক্ষেত্ৰতো ক্ষয়ক্ষতি হ'ব
ফিচাৰিজবিলাকতো হিট পৰিব কাৰণ কিয় মাছমৰীয়াবিলাকে যদি এদিন মাছ মাৰিবলৈ নাযায় তেনেহ'লে সিহঁতৰ ইকনমিৰ ওপৰত লোকচান পৰা দেখা যায় লং টাৰ্ম ছেডিমেণ্টছ অইল চিংছ কণ্টেমিনেটৰ্ছ চিবেড ফৰ ডিকেজ তো এই যিমান অইল স্প্লিটিং হ'ল বা এই অইলবিলাক যদি ৰিমুভ কৰিব পৰা নাযায় তেনেহ'লে বছৰ বছৰ ধৰি পেলাই আমাৰ অ'চেন বেডতে থাকি যাব এতিয়া আমি কেনেকৈ এই অইলবোৰ ৰিমুভ কৰিব পাৰোঁ কি আমি প্ৰিভেণ্টিভ মেজাৰ্ছ ল'ব পাৰোঁ ষ্ট্ৰিক্ট ৰেগুলেশ্যন এণ্ড অভাৰচাইট এনফৰ্চ অইল পলিউশ্যন এক্ট আমি এনফৰ্চ কৰিব লাগিব মেৰিটাইম ছেফটি ৱেল কণ্ট্ৰল ৰুলছ কিছুমান ৰুলছ আগবঢ়াব লাগিব প্ৰিপেয়াৰনেছ প্লেণ্টিং ষ্টক পাইল বুমছ স্কিমাৰ্ছ কণ্ডাক্ট ৰেগুলাৰ ড্ৰিলছ ৰেছপন্স ছেফাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আপগ্ৰেড পাইপলাইন শ্বিপছ ৰিগছ ইনষ্টল ফাৰ্ষ্ট অইল ৰিকভাৰী ছিষ্টেম কিছুমান এনেকুৱা ছিষ্টেম আমি ল'ব লাগিব যিবোৰৰ পৰা অইলখিনি আমি বচাব পাৰোঁ অ'কে তাৰোপৰি এনেকুৱা এটা ছাবষ্টেঞ্চ আছে যিটো দ্বাৰা কি কৰিব পাৰোঁ যিটো বস্তুৰ দ্বাৰা আমি অইলখিনি কি কৰিব পাৰোঁ পানীৰ পৰা গুচাব পাৰোঁ ৰিমুভ কৰিব পাৰোঁ আৰ্লি ডিটেকশ্যন ইউজ ছেটেলাইট একুষ্টিক ছাৰ্ভেইলেঞ্চ টু ফাইণ্ড লিকছ কুইকলি পাব্লিক প্ৰাইভেট কলাবৰেশ্যন পাব্লিকেও আৰু যিমানবোৰ গভৰ্ণমেণ্ট আছে সেই গভৰ্ণমেণ্টেও কিছুমান একেলগে কাম কৰি পেলাই আমি এই অইলখিনি গুচাব পাৰোঁ অ'কে কোম্পেনীজবিলাকৰ লগতো আমি কি কৰিব পাৰোঁ কলাবৰেশ্যন কৰি পেলাই আমি কিছুমান প্ৰিভেণ্টিভ মেজাৰ্ছ ল'ব পাৰোঁ তো এইখিনিয়ে আছিলে আজিৰ ছেশ্যনত হয়তো আপোনালোকে ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আজিৰ বাবে ইমানেই ধন্যবাদ